নমস্কাৰ আজি ব্যতিক্ৰমলৈ মই শান্তনু মহন্তই স্বাগতম জনাইছোঁ ইতিমধ্যে আপোনালোক অৱগত হৈছে যে দেশত এতিয়া নতুন আইন প্ৰৱৰ্তন হ'বলৈ গৈ আছে অৰ্থাৎ প্ৰৱৰ্তন হ'লেই আৰু ব্ৰিটিছৰ দিনৰ যি আইন চলি আছিল আই পি চি চি আৰ পি চি এতিয়াৰ পৰা অতীত হ'ব সেইধৰণেই সাধাৰণ লোকৰ মাজতো চৰ্চা আছে কোৱা হৈছে যে এতিয়া দ্বন্দ নহয় ন্যায় প্ৰদানৰ বাবে নতুন আইন প্ৰৱৰ্তন কৰিছে চৰকাৰে কি কি থাকিব এই নতুন আইনত কি কি সলনি হৈছে এই নতুন আইনত অপৰাধৰ ক্ষেত্ৰত কোনবোৰ অপৰাধক মুখ্য হিচাপে গণ্য কৰা হ'ব কোনবোৰ অপৰাধ গৌণ হৈ পৰিব তাৰ সমান্তৰালভাৱে কেতবোৰ প্ৰসংগ আজি উত্থাপিত হৈছে গণপ্ৰহাৰৰ দৰে ঘটনাক কি ধৰণে নতুন আইনে চাব সাধাৰণ ৰাইজ বা আপোনাৰ ওপৰত এই নতুন আইনৰ দ্বাৰা কি ধৰণৰ প্ৰভাৱ পৰিব এই ধৰণেও চৰ্চা হৈছে যিধৰণে এই নতুন আইনে সাধাৰণ ৰাইজক কিছু ক্ষেত্ৰত সকাহ দিব এফ আই আৰ দিয়াৰ পৰা আৰম্ভ কৰি কিছু কিছু ব্যৱস্থা অত্যাধুনিক হ'ব কিছু ব্যৱস্থা অনলাইন হ'ব ঘৰত বহিয়ে বহু কাম কৰিব পাৰিব তাৰ বিপৰীতে কিন্তু মানৱ অধিকাৰ কৰ্মীসকল বা একাংশ অধিবক্তয়েও শংকা ব্যক্ত কৰিছে যে মানৱ অধিকাৰ খৰ্ব হোৱাৰ ভয়ংকৰ থল আছে নতুন আইনত তেওঁলোকে এই আশংকাও ব্যক্ত কৰিছে যে পুলিচৰাজ চলিব পাৰে দেশত এই আইন বলবতোৱাৰ পাছত গতিকে সবিশেষ আমি জনাবলৈ চেষ্টা কৰিম আমাৰ দৰ্শকসকলক প্ৰকৃততে এই আইনত কি আছে এই আইনে সাধাৰণ ৰাইজৰ জনজীৱনত কি ধৰণৰ প্ৰভাৱ পেলাব পাৰে আমাৰ লগত বিশেষজ্ঞসকলো উপস্থিত আছে আমাৰ লগত জ্যেষ্ঠ অধিবক্তা মানস শৰণীয়া ডাঙৰীয়া আছে মানস শৰণীয়া ডাঙৰীয়াক আপোনাক স্বাগতম জনাইছোঁ আমাৰ লগত বিজেপিৰ মুখপাত্ৰ কিশোৰ উপাধ্যায় ডাঙৰীয়া আছে কিশোৰ উপাধ্যায় ডাঙৰীয়াক স্বাগতম জনাইছোঁ কংগ্ৰেছৰ পৰা খে পি গগৈক আমি স্বাগতম জনাইছোঁ আমাৰ লগত এ ডি জি পি মুন্নাসাদ গুপ্তা ডাঙৰীয়া থাকিব পোনপটীয়া সম্প্ৰসাদ গুপ্তা ডাঙৰীয়াকৈ স্বাগতম জনাম আমি আমাৰ লগত এগৰাকী মানৱ অধিকাৰ কৰ্মী উপস্থিত থাকিব ৰাজীৱ সিংহ তেখেতকো আমি লখিমপুৰৰ পৰা স্বাগতম জনাম আৰু লগতে অন্য অধিবক্তাৰ মন্তব্য আছে আমি সেই সম্পৰ্কেও জনাবলৈ চেষ্টা কৰিম মই ঠিক আছে মানস চৰণীয়া ডাঙৰীয়া আপোনাৰ পৰাই আৰম্ভ কৰিব বিচাৰিছোঁ ব্যাপক চৰ্চা লাভ কৰিছে দেশত এই নতুন আইনী ব্যৱস্থা বা আইনী প্ৰক্ৰিয়াৰ পৰা এতিয়া আই পি চি চি আৰ পি চি যিবোৰ শব্দ শুনি আছিল সাধাৰণ ৰাইজে এইবোৰ অতীত হ'ল আইনৰ ভিতৰত হয়তো বহু কথাই থাকিব কিন্তু সাধাৰণ লোকক চুই যাব পৰাকৈ তিনিটা আইনখন অহাৰ ভাল দিশ আৰু বেয়া দিশ আপোনাৰ চকুত পৰিছে নেকি নাই প্ৰথমতে ক'ব লাগিব যে চৰকাৰৰ এই যিটো প্ৰচেষ্টা প্ৰচেষ্টা মানে এতিয়া কাৰ্যতে হ'ল মই প্ৰথমতে ৱেলকামেই কৰিম কাৰণ ইয়াৰ সংশধনৰ প্ৰয়োজনীয়তা আছিল কাৰণ কিয় এই আইনবোৰ এইটো কোৱা নাই যে ব্ৰিটিছৰ দিনত বনোৱাৰ কাৰণে শুদ্ধ সেইটোৰ কাৰণে কোৱা নাই সময় পৰিৱেশ আৰু সমাজৰ যিটো বিৱৰ্তন পৰিৱৰ্তন তাৰ কাৰণে আইনৰ আইনটো কাৰণ সমাজৰ কাৰণে ৰুল অফ দ্য লোল অফ দ্য ল'ব লাগে আমি ৰুল কৰিবৰ কাৰণে সমাজে যিটো পৰিৱেশত যেনেকুৱা ধৰণৰ ল থাকিব লাগে তেতিয়াহে ৰুল ৰুলিং কৰাটো বা ৰুল কৰাটো বা শাসন কৰাটোৰ কাৰণে মানুহৰ মানে সহজ হয় আৰু মানুহৰ এইটো ৰাইটছবোৰ তেওঁলোকৰ এচাৰ্ট কৰাত সুবিধাজনক হয় এতিয়া আমি যদি ভাৰতৰ বৰ্ষৰ তিনিখন আইনালৈ আহোঁ এখন বাৰু পৰৱৰ্তী আমাৰ নাইনটিন চেভেণ্টি থ্ৰীত এমেণ্ডমেণ্ট হৈছে বাৰু যিখন চি আৰ পি চি বুলি কোৱা হয় সেইখনৰ বাহিৰে বাকী দুখন এইটিন হাণ্ড্ৰেড চেঞ্চীৰে লওক এভিডেঞ্চে কওক বা এতিয়া আই পি চি তাৰ তাহানিৰে আই পি চিয়ে কওক কিন্তু হয় স্বাধীনতাৰ পিছত এই আইনবোৰ ভাৰতবৰ্ষত প্ৰযোজ্য হোৱাকৈ কেইবাবাৰো সংশোধনী হৈছে চুপ্ৰিম ক'ৰ্টো কেইবাটাও জাজমেণ্টত আইনত যিবিলাক আঁচুৱা আছে সেইবোৰ নিৰ্দেশ দিয়ে বা কেতিয়াবা গাইডলাইন দিয়ে সেইবোৰৰ হিচাপেও পৰৱৰ্তী আমাৰ এম এন ইয়াক আকাৰী আহিছে আৰু সেইবোৰ ইয়াত সন্নিৱিষ্ট হৈছে এতিয়া কথাটো হ'ল আমাৰ মানুহৰ মাজত এটা খকজা হৈছে যে এই আইন তিনিখনৰ যিটো নাম নমেন ক্লেছাৰ নমেন ক্লেচাৰটোৱে আমাক এটা অস্বাভাৱিক পৰিৱেশত হেৰি কৰে আমি যদি ভাৰতীয় ভাৰতীয় যিটো আইনৰ ধাৰাটো চাওঁ জেনেৰেলি আমাৰ আমি কমনৱেলথ কাণ্ট্ৰীৰ কাৰণে আমাৰ আইনবোৰ জেনেৰেলি ব্ৰিটিছে যিমান দেশত শাসন কৰিছিল যিখন কমনৱেলথ কাণ্ট্ৰি জেনেৰেলি ফিফটিখন আছে সেইকেইখন দেশত একেই পৰ্যায়ৰ একেধৰণৰ আইন তৈয়াৰ হৈছিল বা বলবৎ হৈছিল কিন্তু দেশভেদে তেওঁৰ নামবোৰ সলনি হৈছিল আৰু দুই এটা পৰিভ খাপ খুপকৈ বনোৱা হৈছিল এতিয়া আমি যেতিয়া এই কথাবোৰ এই আইনবোৰক যেতিয়া আমি ভাৰতীয় ন্যায় সংহিতা বুলি কওঁ এজ এ লোৱাৰ মোৰো খোকজা লাগে ৱাৰ্ডটোৰ কাৰণে কণ্টেণ্টছটোৰ কাৰণে নহয় বা আমি যদি কওঁ ভাৰতীয় নাগৰিক চুৰক্ষা সংহিতা যাক চি আৰ পি চি বুলি কোৱা হয় বা ভাৰতীয় স্বাক্ষৰ অধিনিয়ম ইণ্ডিয়ান এভিডেঞ্চ এক্ট এইখিনিত আমি অলপ উজুটি খোৱা নোখোৱাটো নহয় কিন্তু দেখিছোঁ যে সেন্ট্রেল গভর্নমেন্টে এট করেছে এই কেতিয়াবা কেটেবা কিছু হৈছে হয়েছে আর নতুন আইনও সুমাবলা হয়েছে আর সেই একাধিক্রমে সেকশন ওয়াইজত আর য্যাচার অফেন্স এটা আইপিছি আমি দেখো যে অফেন্স এগেঞ্স হিউমেন বডি এই ধরো আপনার থ্রি হান্ড্রেড মানর স্টার্ট আকু ই যেপ থ্রি সেভেন্টি সিক্স সেইটা অফেন্স এগেঞস্ট হিউমেন বডিত নয় অফেন্স এগেন্স্ট ওমেন কিন্তু সেটিও হিউমেন বডিতে পড়ে এই ধৰণৰ বস্তুবিলাক থোপাই কৰি এটা মানে এটা প্ৰভিজন বা এটা চেপ্তাৰত আনিলে আমাৰ সুবিধা হৈ কিনে সেইবোৰ কৰিছে গতিকে মই সেই তিনিখন আইনকে প্ৰথমতে ক'ব লাগিব এই চৰকাৰক আমি আদৰি জনাইছোঁ আৰু ইয়াত আখোৱা নহয় নহয় আখুৱা আছে আৰু বলবৎ কৰাটো খুব সোনকালে হৈছে এনেই ধৰক এখন আইন যেতিয়া চৰকাৰে পাছ কৰে উইদিন থ্ৰী মান্থ উইডিন টু মান্থ বলবৎ কৰে সেইবিলাক আইনত ইমানখিনি ধৰক পৰ্যালোচনা বা ইমানখিনি মানুহক এফেক্ট নকৰে আৰু এই তিনিখন আইনে বিশেষকৈ আই পি চিয়ে ইমিডিয়েটলি এফেক্ট কৰিব আজি এটা আজি আজি প্ৰথম ক্ৰাইমটো দেলহিত নটা দশত ৰেজিষ্টাৰ হোৱা বুলি কৈছে নতুন আইনৰ অধীনত নতুন আইনৰ অধীনত দেলহিত কোমাই মানে ৰাস্তাত অবষ্ট্ৰাকশ্যন দিছিলে তাৰ কাৰণে এটা অফেন্স ৰেজিষ্টাৰ হৈছে গতিকে ইয়াৰ ৰেজিষ্টাৰ কৰিছে কি ছেকশ্যনত কৰিব কেনেকুৱা প্ৰভিজন হ'ব এইটোৰ এটা হয়তো লাষ্ট যিমান ধৰণে যেনেকৈ ধৰণে তেওঁলোকে এখন নটিফিকেশ্যন আছে মানুহৰ ইয়াৰ লগত ভিউ এক্সেঞ্জ হ'ব লাগিছিল হয় কিনে তাত যদি মানুহৰ কিবা আসুৱা আছে এই আঁহুৱাটো প্ৰতিপন্ন বিশেষকৈ আপুনি জানেই যিটো আপোনাৰ ৰাছ এণ্ড নেগলিজেঞ্চ ড্ৰাইভি ঠিকে আছে কিন্তু ডেথ কজ বাই নেগলিজেঞ্চ সেইটোতো সুপ্ৰিম কোৰ্টত পিটিশ্যন ফাইল হৈছে পি আই এল ফাইল হৈছে আৰু সুপ্ৰিম কোৰ্টে যদিও ষ্টে' দিয়া নাই সেইটো ছুপ্ৰিম কোৰ্টো এনেকৈ এক্সপ্ৰেছ কৰিছে যে ইয়াত অলপ আঁসোৱা আছে ঠিক আছে আখোৱাহৰ প্ৰসংগ আছে প্ৰাথমিক অৱস্থাত আদৰণি জনোৱা হৈছে আমাৰ কিশোৰ উপাধ্যায় ডাঙৰীয়াৰ ওচৰলৈকে আহিম এবাৰ আন এগৰাকী অধিবক্তাৰ আমি প্ৰাথমিক মন্তব্য এটা লৈ ল'ব বিচাৰিছোঁ আমাৰ লগৰ অধিবক্তা শান্তনু বৰঠাকুৰৰ মন্তব্য আছে শান্তনু বৰঠাগুৰে কি শংকা ব্যক্ত কৰিছে আৰু পুৰণা আইনকেইখনৰ প্ৰায় পঁচাশীৰ পৰা নব্বৈ শতাংশ ধাৰা একেধৰণে ৰখা হ'ল দ্বিতীয় যিটো কথা আমি দেখা পালোঁ যে কেৱল নামটো ইংৰাজীৰ পৰা হিন্দী কৰা হ'ল আৰু তাৰ লগে লগে এনেকুৱা কিছুমান ব্যৱস্থা তাত সংযোজিত কৰা হ'ল যিটোৰ ফলত আপোনাৰ আমি দেখোঁ যে আৰক্ষীৰ হাতত এক মানে আপোনাৰ অত্যাধিক ক্ষমতা প্ৰদান কৰা হৈছে আৰু যিটোৰ ফলত মানে দেশখন এখন আৰক্ষী ৰাষ্ট্ৰ হ'ব নেকি এই বুলিও বহুতে প্ৰশ্ন কৰিবলৈ বাধ্য হৈছে তাত দুই চাৰিটা যে ভাল কথা নাই তেনেকুৱা কথাটো নহয় ভাল কথাও আছে যেনে আপোনাৰ নিৰ্দিষ্ট সময়ৰ ভিতৰত আপোনাৰ গোচৰ প্ৰক্ৰিয়া সমাপ্ত কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে ঠিক তেনেধৰণে আপোনাৰ নতুন সময়ৰ লগত টেকন'লজিৰ লগত সংগতি খোৱা ইলেক্ট্ৰনিক মাধ্যমেৰে সেই কামখিনি কৰা গোচৰ তৎ চলোৱাৰ ব্যৱস্থা কৰা হৈছে এনেকুৱা ধৰণৰ আপোনাৰ ব্যৱস্থা কৰা হৈছে ঠিক তেনেদৰে আপোনাৰ গোচৰ প্ৰক্ৰিয়া এটা এজন অপৰাধীৰ অভাৱত পৰি নথকাৰ কাৰণে সেই গোচৰ প্ৰক্ৰিয়াটো অপৰাধীজন নহাকেও চলাই থকাৰ ব্যৱস্থা কৰা হৈছে গতিকে সেইকাৰণে সেইধৰণৰ আমি ব্যৱস্থা আমি দেখিছোঁ যে সেইবিলাক নিঃসন্দেহে আদৰণীয় কিন্তু মূল যিটো কথা আমি সদায় মনত ৰাখিব লাগিব সেইটো হ'ল যে সংবিধানৰ আৰ্টিকল টুৱেণ্টি ওৱান অৰ্থাৎ মানুহৰ নাগৰিকৰ আপোনাৰ ৰাইট টু লিবাৰ্টি ফাণ্ডামেণ্টেল ৰাইট যে স্বাধীনতাৰ যি অধিকাৰ সেই স্বাধীনতাৰ অধিকাৰৰ লগত সংগতি খোৱাকে এই আপোনাৰ অপৰাধ আইনকেইখনৰ সংশোধন আহিছে নাই সেই কথাটোৰ ক্ষেত্ৰত আমি ভাবোঁ যে কিছু ত্ৰুটি ৰৈ গৈছে আৰু সেই ত্ৰুটিৰ ভিতৰত এটা মই যে আপোনালোকক আগতে ক'লোঁ যে যেনেকৈ আপোনাৰ আগতে পুলিচ কাষ্টডিত কিমান দিন এজন অপৰাধীক দিয়া হ'ব সেইটোৰ এটা সীমা আছিল যে পোন্ধৰ দিনতকৈ বেছিদিন দিব নোৱাৰা হৈছে এতিয়া ইয়াক এনেধৰণে আপোনাৰ নতুন আইন সংহিতা তেনেধৰণে অনা হৈছে যিটোৰ দ্বাৰা আপুনি যদি চাওঁ তেতিয়াহ'লে দেখিম যে এইটো ষাঠি দিন অথবা নব্বৈ দিন তদন্ত প্ৰক্ৰিয়া চলি থকা সময়লৈকে যিকোনো সময়তে আৰক্ষীয়ে এজন অভিযুক্তক তেওঁলোকৰ কাষ্টডিত ল'ব পাৰে সেই কথাটো ছুপ্ৰিম কোৰ্টে এটা জাজমেণ্টত কৈ গৈছে যে সেই কথাটো এটা মানে নাগৰিকৰ যি অধিকাৰ সেই অধিকাৰৰ ফালৰ পৰা খুব এটা আপোনাৰ শুভ কথা নহয় গতিকে সেইকাৰণে মই ভাবোঁ যে সেইটো এটা দ্বিতীয় এটা গুৰুত্বপূৰ্ণ দিশ মই পালোঁ সেইটো হ'ল যে আপোনাৰ আপোনালোকে সকলোৱে জানে ছেডিচনৰ দৰে এখন এটা ব্যৱস্থা আছিল ৰাষ্ট্ৰদোহৰ দৰে ব্যৱস্থা আছিল উচ্চতম ন্যায়ালয়ে ৰাষ্ট্ৰদোহৰ এই গোটেই গোচৰ যে আজিৰ তাৰিখত ৰাষ্ট্ৰদোহৰ দৰে এটা ব্যৱস্থা সমগ্ৰ পৃথিৱীৰ পৰা উঠি যোৱাৰ সময়ত আপোনাৰ ইয়াৰ কাৰণে ভাৰতবৰ্ষত থাকিব পাৰেনে নোৱাৰে ইয়াৰ সাংবিধানিক বৈধতা সম্পৰ্কে এটা গোচৰ এতিয়াও উচ্চতম ন্যায়ালয়ত পঢ়ি আছিল আৰু আপোনাৰ চেন্ট্ৰ কেন্দ্ৰীয় চৰকাৰেও এই কথাটো উচ্চতম ন্যায়ালয়ৰ আগত কৈছিল যে তেওঁলোকে এই আইনখনৰ ক্ষেত্ৰত এই ব্যৱস্থাটোৰ ক্ষেত্ৰত কিছু পৰিৱৰ্তন অনাৰ কথা চিন্তা কৰিছিল কিন্তু তেনেকুৱা এটা সময়ত আমি দেখা পালোঁ যে নতুন আইনত ৰাষ্ট্ৰদোহ গুচাই দিয়া হ'ল কিন্তু দেশদ্ৰোহ বুলি এটা নতুন আপোনাৰ অপৰাধ আনি দিয়া হ'ল আৰু যিটো অত্যন্ত আপোনাৰ যাক ইংৰাজীত কোৱা যায় ভেদ অৰ্থাৎ কোনো ধৰণৰ ডেফিনিট তাৰ সংজ্ঞা দিয়া হোৱা নাই যে যিকোনো মানুহকে ইয়াৰ আউতিৰ ভিতৰলৈ অনাৰ সম্ভাৱনা আছে অৰ্থাৎ এই এই এনেকুৱা ধৰণৰ প্ৰভিজনবিলাক ব্যৱস্থাবিলাক এনেকুৱা ধৰণৰ অপৰাধবিলাক অনাৰ ক্ষেত্ৰত মই ভাবোঁ যে এইবিলাকে নাগৰিকৰ অধিকাৰ কৰ্তন কৰাত কৰাৰ সম্ভাৱনা ডাঙৰীয়া আমি পৰৱৰ্তী সময়ত আহিম গতিকে দুগৰাকীকৈ অধিবক্তাৰ মন্তব্য আমি শুনিছোঁ কিশোৰ উপাধ্যায় ডাঙৰীয়া চৰকাৰী পক্ষৰ ফালৰ পৰা যিহেতু প্ৰতিনিধিত্ব কৰিছে আমি দুয়োগৰাকী অধিবক্তাই মন্তব্য শুনিছোঁ হয় আদৰণীয় জনোৱা হৈছে আৰু আশোৱা থকা বুলি কৈছে দুটাকৈ প্ৰসংগ উত্থাপিত কৰিছে ৰাষ্ট্ৰদ্ৰোহৰ প্ৰসংগটো যাক এতিয়া দেশদ্ৰোহ বুলি কোৱা হৈছে আৰু যাৰ নিৰ্ধাৰিত কোনো সংজ্ঞা নাই বুলি কৈছে আপুনি নিজেও আইনৰ লগত জড়িত যদিও আজি বিজেপিৰ মুখপাত্ৰ হিচাপে আহিছে গতিকে আপোনাৰ দৃষ্টিত কি চাওক প্ৰথম কথাটো হৈছে আপুনি যেতিয়া এডভোকেট দুইফালে থাকিব তেতিয়া মানে দুইফালৰ কথা ক'ব সেইটো আপুনি দেখিব গতিকে ইয়াততো যদি তেওঁ হয় তেনেহ'লে মই নাজানো আমিতো তিনিজন হ'লোঁ গতিকে তিনিটা মত মত হোৱাটোৰ একো ডাঙৰ কথা নহয় কিন্তু আপুনি দেখিব অকণমান আগতে মানসদাই এটা কথা কৈ গৈছে যে এইটো কলনিয়েল পিৰিয়ডৰ পৰা এই আইনবোৰ চলি আহিছে গতিকে আমাৰ দেশক সেই কলনিয়েল মাইণ্ডছেটৰ পৰা যাতে আমি আঁতৰাব পাৰোঁ সেইটো আফটাৰ ছেভেণ্টি ফাইভ ইয়াৰ্ছ ক্ৰিমিনেল জাষ্টিছ ছিষ্টেমটো যে এই কলনিয়েল বিষয়বস্তুৰ পৰা যাতে অতৰাবাৰ তাৰ কাৰণে চেষ্টা কৰা হৈছে আৰু দ্বিতীয় কথাটো হৈছে যে আজি সেই যিটো আই পি চি যেনেকৈ ফটকৈ আমি কওঁতে এতিয়া ইণ্ডিয়া আই পি চি আজি কৈ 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 পয়সত্তৰ বছৰ দুশ বছৰ কোৱাৰ কাৰণে আই পি চি মনত আহি গ'ল ঠিক তেনেকৈ যদি দহ বছৰ যদি মানুহে যদি বি এন এছ বি এন এছ কৈ দিয়ে সেইটো বি এন এছ হৈ যাব তেতিয়া আই পি চি নোহোৱা হৈ যাব গতিকে এই যে দন তেতিয়া আপুনি যেতিয়া ল এটা কৰিব লাগে যে অবজেক্টিভ অব দ্য ল এই লৰ অবজেক্টিভ কি আছে যে ব্ৰিটিছে ভাৰতীয় মানুহক দণ্ড দিয়াৰ মানসিকতাৰে দণ্ড দিয়াৰ উদ্দেশ্য আৰু লক্ষ্য লৈ সেই আইনটো প্ৰণয়ন কৰিছে আৰু আজি যিটো আইন প্ৰণয়ন কৰা হৈছে সেই আইনটো দণ্ড দিয়াৰ পৰিৱৰ্তে ন্যায় প্ৰদানৰ কাৰণে আইনটো প্ৰণয়ন কৰা হৈছে তো বেচিক ডিফাৰেঞ্চ হৈছে এইটো যে যিসকলে নুবুজিব সেইটো এটা বেলেগ বিষয়বস্তু এতিয়া কথাটো হ'ল যে এই ভাৰতীয় ন্যায় সংহিতা ভাৰতীয় যিটো সুৰক্ষা সংহিতা আৰু ভাৰতীয় সাক্ষ আইন এইকেইটাত আজি ভাৰতীয় আত্মা স্থাপন কৰা হ'ল বহুতে নুবুজিব যিসকলৰ কলনিয়েল মাইণ্ডছেট থাকিব তেওঁলোকে এই বিষয়টো কিয়নো আত্মাৰ লগতে তেওঁলোকৰ লগত সম্পৰ্ক নাই গতিকে এতিয়া কথাটো হ'ল যে সময় অনুকূল আজি দুশ বছৰ আগত যিবোৰ আইন বনোৱা হৈছিল তেতিয়াৰ চিটুৱেশ্যনৰ ওপৰত ডিপেণ্ড কৰি সেইবোৰ বনোৱা হৈছিল এতিয়া আপুনি চাব যে আগতে কিবা এটা যদি আজি মোবাইলেদি আপোনাৰ আপোনাৰ একাউণ্টৰ পৰা পইচা লৈ গৈ আছে গতিকে সেই মোবাইলৰ পৰা আপোনাৰ পইচাটো লৈ যোৱাৰ কাৰণে আজিৰ কাৰণে নহয় আজিৰ পৰা পঞ্চাছ বছৰৰ যিমান টেকন'লজিকেল ইন'ভেশ্যন থাকিব তাৰ লগত ফেৰ মাৰিব পৰাকৈ এই আইনটো বনোৱা হৈছে গতিকে এই ক্ষেত্ৰত ন' ডাউট সকলো বিষয়বস্তুৰে পজিটিভ আৰু নিগেটিভ বিষয়বস্তু থাকিব মানুহভেদে থাকিব আপুনি যিভাৱে ভাবিব সেইভাৱে এই আইনটো পাব পাৰে এতিয়া যেনেকৈ চান্তনুদায়ক এটা কথা ক'লে যে যিটো পোন্ধৰ দিনৰ ৰিমাণ্ডৰ কথা কৈছে এয়াটো পোন্ধৰ দিনৰ ওপৰত ৰিমাণ্ডৰ প্ৰভাইডেড এতিয়া এজন মানুহ যদি এনেকুৱা বহুত মানুহ থাকিব পুলিচে এৰেষ্ট কৰাৰ পিছত মেডিকেলত পোন্ধৰ দিন থাকি দিব তাৰপিছত তেওঁ কি পুলিচে নল'ব নেকি তেখেতৰ পৰা ইণ্টাৰোগেশ্যন নকৰিব নেকি ইনভেষ্টিগেশ্যন নহ'ব নেকি যে পোন্ধৰ দিন হৈ গ'ল হস্পিটেলত আছিল এতিয়া ওলাই গতিকে সেই তেনেকুৱা ধৰণৰ খুব অধিক বৃদ্ধি আপোনাক আৰু এটা কথা পুলিচৰ ক্ষমতা ক'ত আৰু আগতে ক'বলগীয়া হৈছিল এইটো ল'টো নাছিলে এইবিলাক বিষয়বস্তুবিলাক এৰেষ্টৰ ক্ষেত্ৰত যিমান বাধা নিষেধ আৰোপ কৰা হৈছে নীতি নিয়ম আৰোপ কৰা হৈছে সুপ্ৰিম কোৰ্টৰ গাইডলাইনছত কৰা হৈছে আজি সেই সুপ্ৰিম কোৰ্টৰ গাইডলাইনছবিলাক আজি ক'ৰবাত নহয় ক'ৰবাত একমডেট কৰা হৈছে আপুনি চাব এফ আই আৰ দিয়াৰ লগে লগে আপোনাক জনাব লাগিব কি কি বিষয়ত কৰা হৈছে আৰু অনলাইন কৰা হ'ব আৰু আপুনি যিহেতুকে কেছ কৰিছে আগতে হেভিয়েছ কৰ্পাছ এটা জানে হেভিয়েছ কৰ্পাছ কেছ আমি বহু সময়ত পুলিচে মানুহক উঠাই লৈ যায় মানুহ ক'ত আছে নাজানে এতিয়া সেই বিষয়বস্তু হেভিয়েছ কৰপাছটো নোহ'ব নহ'বৰ কাৰণে এতিয়া কি কৰা হৈছে যে ইমিডিয়েট কাক কাক এৰেষ্ট কৰা হৈছে পুলিচে অনলাইন আপ টু গভমেণ্টলৈ সেই বিষয়বস্তু জনাব লাগিব আৰু আপোনাক উইদিন নাইণ্টি ডেইজ পুলিচ ইজ বাউণ্ড টু ইনফৰ্ম এই তেওঁ যে কেছ দিছিল সেই কেছৰ ইনভেষ্টিগেশ্যন কি পৰ্যায়ত আগবাঢ়ি গৈছে তাৰ ব্যৱস্থা কৰা হৈছে গতিকে এই ক্ষেত্ৰত আপুনি আৰু ইভেন বিশটামান এনেকুৱা ন্যায় সংহিতাত এনেকুৱা বিছটা প্ৰভিজন আছে যি প্ৰভিজনত পুলিচক একাউণ্টেবল কৰা হৈছে এতিয়া যি আইনটোৱে পুলিচক এৰেষ্ট কৰাৰ ক্ষেত্ৰত ৰিপৰ্ট দিয়াৰ ক্ষেত্ৰত কোনো ব্যৱস্থা নাই সেইটোৱে মানৱ অধিকাৰ ঠিক ৰাখিছে আৰু যি আইনে পুলিচক মেণ্ডেটেৰিলি ব্যৱস্থা কৰি দিছে যে তোমালোকে ৰিপৰ্ট কৰিব লাগিব তোমালোকে তেওঁ ঘৰ যাক এৰেষ্ট কৰি আনিছে তেওঁলোকক জনাই তাৰপিছত এছ ওপৰৰ ব্যৱস্থাক জনাই আনিব লাগিব সেইটো যদি হিউমেন ৰাইট ভাইলেচন তেতিয়াহ'লে আৰু কি কথা ক'ব আৰু এটা মই আপোনাক কৈছোঁ যে ষাঠি বছৰৰ ঊৰ্ধৰ মানুহে যদি তিনিবছৰ ইমপ্ৰিজনমেণ্টৰ ওপৰত তিনি বছৰতকৈ ওপৰৰ ইমপ্ৰিজনমেণ্টৰ যদি কিবা তেওঁ যদি মানে কেছ কৰে তেতিয়াহ'লে তেওঁক এৰেষ্ট পুলিচে ডাইৰেক্ট এৰেষ্ট কৰিব নোৱাৰিব যে এজন এডিচনেল এছ পি বা ডে ডেপুটি ছুপাৰিন্টেণ্ডেণ্ট পুলিচ ৰেংকৰ অফিচাৰৰ পৰা পাৰ্মিশ্যন লাগিব তেতিয়াহে সেইজন মানুহক এৰেষ্ট কৰিব পাৰিব এনেকুৱা ব্যৱস্থা কৰা হৈছে প্ৰণয়ন হোৱাৰ লগে লগে এই মানৱ অধিকাৰ আগৰ পয়সত্তৰ বছৰ যেনেকে লংঘন কৰা হৈছিল আৰু হৰণ কৰা হৈছিল সেইবোৰ নোহোৱা হওক ঠিক আছে হেপি গগৈ কি কব ন্যায় ব্য়ৱস্থাৰ ব্য়াপক সংস্কৰণৰ কথা কৈছে ব্য়াপক সংস্কাৰ সাধন কৰা হৈছে আইনৰ জৰিয়তে চব কোনো আপোনাৰ ল যেতিয়া শিশুক লৈ মহিলাক লৈ ৰাইজক লৈ কিবা এটা কাম কৰিবলৈ আইনটো আনে এইটো আদৰণীয় আমি এইটোক ৱেলকাম কৰোঁ আমি এইটো বেয়া পাবলগীয়া একো নাই কিন্তু ইয়াত প্ৰশ্ন কেইটামান আছে কথাটো হ'ল কি আজি মই দেখিছোঁ অমিত শ্বাহ ডাঙৰীয়াও আপোনাৰ প্ৰেছমিট দিছে প্ৰেছমিটটো মই গোটেইখিনি পঢ়িছোঁ প্ৰতি প্ৰেছমিটত তেওঁক ষ্টাৰ্টিঙতে তেওঁ কৈছে যে কলনিয়েল ৰুল এতিয়া মই বুজি পোৱা নাই কলনিয়েল ৰুল মানে কি বুজাব বিচাৰিছে ব্ৰিটিছ ৰুল মানে কি বুজাব বিচাৰিছে আজি চব ব্ৰিটিছ ৰুলৰ পৰা আহি নাইণ্টিন ফিফটিৰ পৰা কনষ্টিটিউচন অফ ইণ্ডিয়াতটো আজি আমি ইমানখিনি আজি ইমান বছৰে পঞ্চা পয়সত্তৰ বছৰেটো এই ল'টো ইমপ্লিমেণ্ট চলি আছে এইটো ধুনীয়াকৈ কাম হৈ আছে ইয়াততোতো একো প্ৰব্লেম হ'বলগীয়া নাছিলে ধুনীয়াকৈ চলি আছে ইয়াত এটা নতুন মোৰ দি নতুনকৈ এটা নাম এটা দি ভাৰতীয় আই পি চি টো চেইঞ্জ কৰি চি আৰ পি চি চেইঞ্জ কৰি আই ই এ চেইঞ্জ কৰি নতুনকৈ নাম যিখিনি দিলে দি পিনে যে নতুনকৈ একেখিনি বস্তুতে শুনা পিটিকা কৰি পিনে যে দি দিলে এইটো যিটো নতুন ল হৈ গ'ল সেই ল'টোহে চিন্তনীয় যে ভাৰতীয় চব ভাৰতীয় ভাৰতীয় দি পিনে কি বুজাব বিচাৰিছে যে নতুন কিবা কিবি ল' আনিছে আৰু ইয়াত এতিয়া এটা কথা ক'বলগীয়া যিটো আৰু আমি বহুত চিন্তনীয় মই ভাবোঁ যে ইয়াত এটা আমি আৰু এটাত মই তেওঁ প্ৰেছমিটত দেখিছোঁ যিটো পুলিচক যিখিনি আপোনাৰ বহুতখিনি যেনেকৈ ইয়াত কৈছে যে আপুনি কেছ এজন নৰ্মেল লেমেনে কেচ অনলাইনো ৰেজিষ্টাৰ কৰিব লাগিব আৰু পুলিচৰ থানাত যদি যায় আপুনি কেচটো আপুনি ৰেজিষ্টাৰ কৰিব পাৰিব আৰু পুলিচে কৰিব লাগিব সেইটো ঠিকে আছে কিন্তু ইয়াত আৰু এটাও ল দিছে যে পুলিচেও কেছটো ৰেজিষ্টাৰ কৰিব লাগিব এতিয়া চিন্তনীয় বিষয়ে এইটোহে যে নতুনকৈ এইটো যে আপোনাৰ দেশদ্ৰোহী আপোনাৰ সেই নামটো চাই আপোনাৰ ৰাষ্ট্ৰদূষ নামটো গুচাই পিনে দেশদ্ৰোহী কৰি পেনে এতিয়া এনেকুৱা ক'ৰবাত লগা হৈছে নেকি এইটো চিন্তাৰ বিষয় হৈছে যে আমি যে মাত মাতিব পাৰিম নে নোৱাৰিম আমি যদি কিবা এটা মাত যদি যিটো আমি ভাবোঁ আমাৰ কাৰণে অন্যায় হৈছে আমি এইটো মাত মাতিছোঁ সেইটো বিজেপিৰ কাৰণে বোলে আদৰণীয় আমাৰ কাৰণেও এইটো বোলে বেয়া হৈছে আমি মাত মাতিছোঁ আমাৰ চিন্তাটো এইটো হ'ব যে পুলিচে আমাক ঘপককৈ আমাক কেছটো আমাক ৰেজিষ্টাৰ কৰি আমাক লগাপত ভৰাই থ'ব নে আমাক সেইটো দেশদ্ৰোহী বুলি কয় আমাক এইটো ভৰাই থৈ দিব সেইটো চিন্তনীয় কথা হৈছে চ' কথাটো এনেকুৱা যে পুলিচে কাম কৰিছে সেইটো ভাল কথা কিন্তু বিগত আপুনি দেখিছে লাষ্ট আপুনি আজি মই বেলেগ কেছ ক'ব নালাগে দীপাংকৰ গগৈ লেটেষ্ট কেছটোকে চাওকচোন দীপাংকৰ গগৈয়ে ধুনীয়াকৈ আলফাৰ পৰা আহি চাৰেণ্ডাৰকৈ ধুনীয়াকৈ নিজৰ কাম কৰি আছিলে তেওঁক ইমানেই নিৰ্যাতন কৰিলে লাষ্টত তেওঁ এটা মাক বাপেকে কৈ দিছে যে পুলিচে কৈ দিছে যে তুমি ছাৰেণ্ডাৰক নিজকে কৈ দিয়া যে তুমি এই বম ব্লাষ্টত তুমি জড়িত আছা ইমানেই তাক মেণ্টেল প্ৰেছাৰ দিলে ল'ৰাটোৱে গৈ ছুইচাইড কৰিলে আৰু এতিয়া ৰিচেণ্টলি দেখিলে তেওঁ কেছত কেছ জাৰি তেওঁ কেছ নামেই নাই অৰ্ণমাই বৰাৰ কেছটো লৈ মুখ্যমন্ত্ৰী ডাঙৰীয়েতো গোটেই ইলেকশ্যনেই জিকি গ'ল কিন্তু কি হ'ল যাক আপুনি মৃত্যুদণ্ড দিব লাগিছিলে সেই কেছ টি চাৰ্জ শ্বিটখন নবনোৱাৰ কাৰণে তিনি বছৰৰ এটা কেচ দি থৈ গুচি গৈছে চ' ইয়াত ভালখিনিও আছে আপুনি দেখিছে বেয়াখিনি আছে কিন্তু চিন্তা কৰিবলগীয়া এইটো যে যিখিনি আগতে লখিনি চলি আছিলে এতিয়া এই বেয়াখিনি কৰি বাৰু ওপৰত এটা বেলেগ লেভেলৰ এটা আপোনাৰ কথা হৈ থাকিব নে পুলিচৰতে গোটেইখিনি আপোনাৰ শক্তিখিনি দি দিব যাতে আমি নৰ্মেল মানুহে উশাল নোৱাৰোঁ ঠিক আছে মানস চৰম ডাঙৰীয়া মই আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ তাৰপাছত লখিমপুৰত মানৱ অধিকাৰ কৰ্মীগৰাকী আছে ৰাজহ সিংহ আমি কিছু সময় পাছতে তেখেতৰ সৈতে সংযোগ স্থাপন কৰে যিটো প্ৰসংগ আজি উত্থাপন কৰিছে শান্তনু বৰঠাকুৰ ডাঙৰীয়াইও অসম বা উত্তৰ পূৰ্বাঞ্চলৰ বাবে এই দেশদ্ৰোহ ৰাষ্ট্ৰদ্ৰোহৰ প্ৰসংগটো এটা গুৰুত্বপূৰ্ণ কাৰণ বহুত নিৰীহ লোকে এই ক্ষেত্ৰত জীৱন হেৰুৱাবলগীয়া হৈছিল বা সময়ে সময়ে বিভিন্ন অত্যাচাৰৰ বলি হৈ আহিছে আৰক্ষীৰ নিৰ্যাতন বুলি এতিয়াও চৰ্চাত আছে তিতাবৰত যুৱকজনৰ প্ৰসংগ তেখেতে উদাহৰণস্বৰূপে উখাপন কৰিছে গতিকে এই নতুন আইনত দেশদ্ৰহ বা ৰাষ্ট্ৰদ্ৰোহৰ কিবা সংজ্ঞা বা আমাৰ বাক্সাধীনতা খৰ্ব হোৱাৰ কিবা আশংকা আপুনি দেখিছে নেকি নহয় কথাটো এনেকুৱা মই তাৰ আগতে ক'ব লাগিব যে কলনিয়েল শব্দটো মানে প্ৰপাৰলি ইউজ হোৱা নাই মই সেইকেইটা আগতে কৈছোঁ ব্ৰিটিছে এইটো আমি কওঁ আমি ব্ৰিটিছৰ পৰা স্বাধীনতা কাঢ়ি লৈ ল'ব লগা কাৰণে যে আইনটো আমাক কলনিয়েল হিচাপে বনাইছিল এই আইনটো গোটেই পঞ্চাছখন কাণ্ট্ৰিতে প্ৰযোজ্য হৈছিল মাত্ৰ দেশ অনুযায়ী তাৰ নামটো নাম ইয়াৰ ইয়াৰ যিটো আপুনি ইয়াৰ যিটো কনচেপ্ট ইয়াৰ ইয়াৰ যিটো জুডিচফেঞ্চ ইয়াৰটো কেতিয়াও চেঞ্জ হোৱা নাই ইয়াত মাত্ৰ ছেকশ্যনবোৰ কনভেন্স কৰিছে ইয়াৰ পৰা তাৰ কেটি যিবোৰ ছেকশ্যন পৰৱৰ্তী সময়ত এমেণ্ডমেণ্ট হয় ধৰক ওৱান টুৱেণ্টি বি ক্ৰিমিনেল কনসপিৰেচি এইটো ওৱান টুৱেণ্টি বিটো গুচি গৈছে কনসপিৰেচি ক্ৰিমিনেল কনসপিৰেঞ্চি অফেন্স এগেইনষ্ট মানে ষ্টেট এইবোৰ এক ল' কৰি তাক কনভেন্স কৰিবলৈ এটা বনাইছে এইটো বেয়া হোৱা নাই মই এইটো কোৱা নাই আৰু কিছুমান প্ৰভিজন বাদ দিব লগা হৈছে আৰু ইনফৰ্মেশ্যন টেকন'লজি টু থাউজেণ্ড টু থাউজেন্ড আমি যদি কালি ললিতা কুমারী বা প্রিয়ঙ্কা শ্রীবাস্তবর কথা কোথাও তাত কিন্তু এফআইআর এখন সুপ্রিম কোর্টে গাইডলাইন দিয়েছে পরবর্তী টু থাউজেন্ড নাইনটেন এমেন্ডমেন্ট হয় টু থাউজেন্ড সিক্সটিনও ইনক্লুড হয়েছে সেই এ বি সি ডি আকারে যে আপনি থ্রি ফিফটি ফোর মডিস এ বি সি ডি হয়ে গেল কডিফাইড হয়েছে থ্রি সেভেন্স ই এ বি ডি স্টকিং টকিং এইবোৰ কোডিফাই হৈছে এটা এটা হৈছে এটা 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 সেই ক্ষেত্ৰত আমাৰ ক'ব লগা নাই কিন্তু শান্তনু বৰঠাকুৰ মই ভাবোঁ টু চাম এক্সটেণ্ট হি ৰাইট ইয়াত কিছুমান পুলিচক পাৱাৰ দিয়াটো হয় আগৰ চি আৰ ইয়াত পুলিচক অধিক পাৱাৰ দিছে বুলি ভাবোঁ কিন্তু সেই পাৱাৰটো মই দেখিছো পুলিচ যদি মৰেলি চাউণ্ড নহয় হোম মিনিষ্টাৰজন ভাল নহয় ডি ভাল নহয় পুলিচ বিষয়া যদি মৰেলি মানুহৰ ৰেচপনচিবিলিটি নুবুজে তেওঁক থিলাইন আইন দিলেও তেওঁ কৰিব এতিয়া ৰাষ্ট্ৰদম কোৰ্টে কৈছে এইটো ৰাখিব নোৱাৰে ওৱান টুৱেণ্টি কথাপিত তেওঁলোকে এনেকে ৰাখিছে তেওঁলোকে এৰেষ্ট কৰিব পাৰে কাল্টিভুলী একেই হল এনেকৈ নাহে তেনেকৈ খোৱা বুলি কোৱাটো যে সেইটো আছে আৰু ইনভেষ্টিগৰ তেওঁ কৈছে যে আমাৰ কৈছে ফিফটিন ডেইজ কাষ্টডী দিব পাৰে এটা মানুহৰ এটা দিন এটা কেছ অকল ফিফটিন ডেজৰ বেছি ডে হাৰ্ডলি ফাইভ ডে খুব ডাঙৰ একদম কিবা হলে দহ দিন দিব পাৰে ফাইভ ফাইভ কৰি এট এ টাইম নহয় ইয়াত কৈছে যে এওঁলোকেতো দেখুৱাবই কাৰণটো যে এইজন মানুহ মোৰ কিমিনেল বহুত ইউনিভেছ কৰে আৰু দহটা কেছ আছে বুলি তই নিবই কাৰণ এই কেতিয়াবাতো আপুনি দেখিছে যে ল'টো পলিটিকেলো পাৱাৰ হিচাপে ইউজ কৰা হৈছে এতিয়াতো হৈয়ে আছে এইটো বাৰু আমি ইয়াত ডিছপুটত মই আনিব খোজা নাই গতিকে তেনেকুৱা ধৰণৰ স্ক'প এটা নথকাটো নহয় কিন্তু ইটোও নহয় যে এইখন চেঞ্জ কৰাৰ প্ৰয়োজনীয়তা আহি পৰা নাই আৰু আপোনালোকে কনষ্টিটিউচনৰ থ্ৰী ফিফটি ওৱান আৰ্টিকলটো চাব তাক কোৱা হৈছে যে ভাৰতবৰ্ষৰ ইয়াৰ পিছত ইংৰাজীটো উঠাই দিয়াৰ প্ৰচেষ্টা এটা চলিব কাৰণ তেতিয়া ছাউথ ইণ্ডিয়াত হিন্দীটো হিন্দুক গ্ৰহণ নকৰে কাৰণে নৰ্থ ইণ্ডিয়াৰ মানুহখিনি আমি ইংৰাজী প্ৰ ইংৰাজীৰ কাৰণে এতিয়া লাহে লাহে বিজেপি চৰকাৰ অহাৰ তেওঁলোকে ভাবিছে যে হিন্দী ভাষাটোৰ প্ৰচাৰ কৰোঁ আৰু বস্তুবোৰ হিন্দী ভাষাত আনি তেওঁলোকে ৰাজনীতি কৰা হ'ল নাই আপুনি চব আৰ্টিকেল থ্ৰি ফুন তাত কৈছে যে ভাৰতবৰ্ষৰ মানে প্ৰচেষ্টা থাকিব চব বস্তুবোৰ যাতে হিন্দীত সেইকাৰণে দেখিছে সংস্কৃত গভমেণ্ট নটিফিকেশ্যন আজিকালি দুটা ভাগত হয় প্ৰথমতে হিন্দীত আগতে ইংৰাজীতে হৈছিল ৰিচেণ্ট আজি লাষ্ট ফাইভ ছিক্স আপুনি চাওক গেজেট নটিফিকেশ্যন প্ৰথম হিন্দীত এইখনে আপোনাক মই আনিছো এইখনে ফাৰ্ষ্ট পাৰ্টটো হিন্দীত দিছে এই ছেকেণ্ড পাৰ্টটো এই ফাৰ্ষ্ট ফাৰ্ষ্টটো হিন্দীত দিছে ছেকেণ্ড পাৰ্টটো অসমীয়াত দিছে একদম চৰি অসমীয়া নহয় চৰি গতিকে তেওঁলোকৰ এই প্ৰচেষ্টা এটা সেইকাৰণে এই নমিন প্লেচাৰটো তেওঁলোকে কৰিছে কিন্তু এটা কথা বেচিক কনচেপ্ট যিটো মানে যিটো ক্ৰিমিনেলপুডেঞ্চ তাৰ পৰা কিন্তু আগতে লোৱাৰ ক্ষেত্ৰত আপুনিও কেইবাবাৰো কৈছে ভাৰতীয় যিখন আইন ব্যৱস্থা যিটো ন্যায় ব্যৱস্থা এই ন্যায় ব্যৱস্থাই এগৰাকী নিৰপৰাধী ব্যক্তিয়ে যাতে কনভিক কৰা নহয় বা ব্যক্তিগৰাকীক অপৰাধ সজা নহয় তাৰ বাবে আছেনে নাই নাই এই আইনখনত আচলতে মই নাই বুলি ক'ব নোৱাৰোঁ সেইকাৰণে কৈছোঁ যে এই যিটো আমাৰ বৰঠাকুৰে ক'লে যে মানুহ এজনক নিব পাৰে আল্টিমেটলি যিটো আমি মেক্সিমাম ষ্টেজ ক'ৰ্ড দি আছোঁ যে হিউমেন ৰাইট ভাইলেচন নহওক নাৰীৰ ওপৰত অত্যাচাৰ নহওক শিশু সৰু সৰুৰ পৰা সুৰক্ষা পাব লাগে বিশেষ তেওঁলোক চাইল্ড এবিউজ চাইল্ড ৰেপ কিবাকিবি যিয়ে নহওক সেইবোৰ বেছিকৈ কাৰণ এটা শিশু যদি সৰুতে প্ৰটেকশ্যনটো নাপায় তাৰ ডেভেলপ নহ'লে সি ভাৰতৰ এজন ভাল নাগৰিক হ'ব নোৱাৰিব এই ক্ষেত্ৰত শিশুৰ ক্ষেত্ৰত অৱশ্যে কিছু তেওঁলোকে প্ৰটেকশ্যন আনিছে গভমেণ্টৰ ক্ষেত্ৰত আনিছে কিন্তু যিবিলাক বাডা রাষ্ট্রদর নিচিনা বস্তু ইনডাইরেক্টলি আনি এনেকাক পুলিশক দিছে আলটিমেটলি তাক কেসর প্রড কেস জাপিদি বলে 3 মাহলক টক নিব পাৰিব তেওঁলোকে কোৱস দেখাব লাগিব বুলি কৈছে আৰু কস্তুটা अल्टিমেটলি দেখিব পাব কোটে 8 টা এটা হিউমিডাইট ভায়লেশন হোৱাটো হয় বা আৰ্টিকল 22 ভাৰতাত হ'ব পাৰে আৰু এই ক্ষেত্ৰত ব্ৰাজদৰ আজি বুলি নহয় হয় দেৰিগহমৰ পৰা চলি আছে কিন্তু যে এটা ভাল বস্তু আনিছে পানীশমেন্টত আপোনাৰ দেখিছে এটা কমিউনিটি চাৰ্ভিচ দিছে এইটো মই বেয়া পোৱা নাই কিন্তু কিছুমান সৰু সুৰা কেছত মানুহ এজনক যদি পানিচমেণ্ট দিয়াতকৈ কমিউনিটি চাৰ্ভিছ দিয়ে এইটো পানিচমেণ্টৰ যিটো আমাৰ ছেকশ্যন ফিফটি থ্ৰী আহিছিলে আছিলে এতিয়া যে মানে সেইটো চেকশ্যন হেৰি কৰিলে তাত আপোনাৰ কমিউনিটি চাৰ্ভিচটো অনাৰ কাৰণে এটা আমাৰ ভাল হৈছে শাস্তি সেৱা আৰু এতিয়া যদি আমি চাওঁ যদি আপুনি মোক কয় যে বিশ্লেষণ কৰিব কয় ইমানটো বিশ্লেষণ কৰিব নোৱাৰিম বাৰু তে ইয়াত আপোনাৰ বিশটা নতুন ছেকশ্যন এড কৰা হৈছে

হ'ব দিয়া আহিছো অনুষ্ঠানৰ পৰৱৰ্তী অংশলৈ আমি নতুন আইন সম্পৰ্কে যি সময়ত আমি এতিয়া ষ্টুডিঅ'ৰ মজিয়া নতুন আইন সম্পৰ্কে কথা পাতি আছো সেই সময়তে নতুন আইনৰ অধীনত অসমত প্ৰথমটো গোচৰ ইতিমধ্যে পঞ্জীয়ন কৰা হৈছে প্ৰথমটো অপৰাধৰ ক্ষেত্ৰত নগাঁৱত নগাঁৱত আজি এই ঘটনা কিছু সময় পূৰ্বে আৰক্ষী বিষয়াগৰাকীয়ে মন্তব্য আহি পৰিছে কিনো ক'ব বিচাৰিছে কেনেকৈ গ্ৰেপ্তাৰ কৰিলে বা গোচৰটোনো কি আমি কিছু চাই ল'ব বিচাৰিছো য'ত আমি আজি নতুন কেছ ৰুজু কৰিছোঁ আপোনালোকে চাগে গম পাইছে আমাৰ কেছ নম্বৰ আৰু ছেকশ্যন টু থ্ৰী জিৰ' ফাইভ এই ভাৰতীয় ন্যায় সন্হিতা আমাৰ নগাঁও জিলাতে অসমৰ ভিতৰত প্ৰথম কেছটো ৰুজু হৈছে এজন আশাদালি বুলি ব্যক্তিয়ে আমাৰ ইয়াত এফ আই আৰ দিছে যে তেওঁৰ ঘৰৰ পৰা সাত হাজাৰ টকা আৰু আপোনাৰ মোবাইল ফোন চুৰি হৈছে গতিকে আজি প্ৰথম কেছটো আমাৰ ইয়াতেই হৈছে আমি ইতিমধ্যে তদন্ত আৰম্ভ কৰিছোঁ আশাদালি তেখেতৰ নগাঁও টাউনতে ঘৰ তেখেতৰ অভিযোগটো এনেকুৱা তেখেতৰ ঘৰৰ পৰা আজি ৰাতিপুৱা মানে তেওঁ শুই উঠি দেখা পাইছে ৰাতিপুৱা সাত হাজাৰ টকা আৰু মোবাইল হেণ্ডছেটটো চিখন এফ আই আৰ দিছে আমি কেছ ৰুজু কৰিছো কেচ নাম্বাৰটো হ'ল ছিক্স ফিফটি গতিকে আপোনালোকে শুনিলে যে অসমৰ ভিতৰত প্ৰথম প্ৰথমটো গোচৰ নতুন আইনৰ অধীনত নগাঁও জিলাত ৰুজু হৈছে সাত হাজাৰ টকা এগৰাকী ব্যক্তিৰ

প্ৰৱৰ্তন হৈছে আৰু যি তিনিখন কলনিয়েল ব্ৰিটিছ যুগৰ আইন আছিল সেই তিনিখন আইন এতিয়া নাইকিয়া হৈছে আৰু নতুন তিনিখন আইনে ৰাইজৰ হিতক আগত ৰাখিব আৰু এই তিনিখন আইনে ৰাইজক ন্যায় দিয়াৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্ব দিয়া হৈছে আৰু ৰাইজে যাতে সোনকালে ন্যায় পায় আৰু ভুক্তভোগীসকলৰ স্বাৰ্থক উৰ্ধত উৰ্ধত ৰখা হৈছে আৰু আগৰ যি ব্যৱস্থা আছিলে য'ত কলনিয়েল বা ঔপনিৱেশিক শক্তিৰ প্ৰভুত্বৰ উদ্দেশ্যৰে আগৰ আইনখিনি অনা হৈছিল কিন্তু এতিয়া গণতান্ত্ৰিক অধিকাৰক অগ্ৰগতি দিয়া হৈছে আৰক্ষীক অত্যাধিক ক্ষমতা দিয়া হৈছে নেকি আইন তেনেকুৱা কথা নাই আইনখনত সকলোতকৈ বেছি গুৰুত্ব দিয়া হৈছে যি ভিক্টিম চেণ্ট্ৰিক ভিক্টিম যিসকল ভুক্তভোগী তেওঁলোকক বিশেষ অধিকাৰ দিয়া হৈছে তেওঁলোক ইয়াত যেনেকৈ আৰু ৰাইজৰ অধিকাৰ বা তেওঁলোকৰ ন্যায় পোৱাৰ যি অধিকাৰ তাক উৰ্ধত ৰখা হৈছে যেনেকৈ ইলেক্ট্ৰনিক মাধ্যমেৰে এফ আই আৰ দিব পাৰিব আর জিরো এফআইআর ব্যবস্থা করা হয়েছে গতিকে আমি যদি ইলেকট ই এফআইআর দিয়ে সে পুলিশে মানা করব নিরো এফআইআর ব্যবস্থা করা হয়েছে যাতে এখন থানার জুড়িডিকশন আমি দেখা পাইছিল যে থানার জুড়িডিকশন নোহার কারণে পুলিশে কমপ্লেইনেণ্টক ঘূৰাই পঠাই তেওঁলোকক কয় যে এইটো থানাত নহ'ব আপুনি অমুক থানাত যাওক এতিয়া সেইটোক নহ'ব যিকোনো থানতেই এফ আই আৰ ল'ব লাগিব জিৰ' এফ আই আৰ হিচাপে গণ্য কৰি যদি জুৰিষ্টিকশ্যন নাই আৰু জুৰিষ্টিকশ্যনৰ থানালৈ পঠিওৱাৰ দায়িত্বটো পুলিচৰ হ'ব ইয়াৰ লগে লগে আৰু কেইবাটাও ভুক্তভোগীক চেণ্ট্ৰিক আছে যেনেকৈ পুলিচে নব্বৈ দিনৰ ভিতৰত গোচৰৰ অগ্ৰগতি যুক্তভোগী বা যমপ্লেক জনাব ইত্যাদি বিভিন্ন ধরনের ব্যবস্থা অনা হয়েছে পুলিশকে ইেষ বেশি অধিকার দিছে বরঞ্চ পুলিশের দায়বদ্ধতাহে বাড়িছে যে কোনো প্রকারর ক্রাইম সিন বা ঘটনাস্থলী বা ছাৰ্চ আৰু ছিজাৰ প্ৰচিজৰটো পুলিচে বাধ্যতামূলকভাৱে ভিডিঅ'গ্ৰাফী কৰিব লাগিব আমি দেখা আগতে শুনা পাইছিলোঁ কেতিয়া বহুত ধৰণৰ অভিযোগ উত্থাপিত হয় যে চাৰ্চৰ সময়ত পুলিচে ভালকৈ কাম কৰা নাই চাৰ্চ উইটনেছে সাক্ষীয়ে কয় যে আমাকতো চাৰ্চ কৰোঁতে দেখুওৱা নাছিলে পুলিচে আমাক কুকা কাগজত চহি লৈছে ইত্যাদি ধৰণৰ অভিযোগৰ অৱকাশ আছিল আগতে কিন্তু এতিয়া সেইবিলাক নাইকিয়া হ'ব কাৰণ গোটেই প্ৰক্ৰিয়াটো সম্পূৰ্ণৰূপে ভিডিঅ'গ্ৰাফী কৰিব লাগিব আৰু ভিডিঅ' আৰু ভিডিঅ'গ্ৰাফীৰ কপিটো ক'ৰ্টক জমা দিব লাগিব গতিকে পুলিচৰ দায়বদ্ধতা বাঢ়িছে গোটেই ইনভেষ্টিগেশ্যন প্ৰচিজৰটো এটা সহবৰ আৰু আা হব আৰু খৰ হব আৰু ৰাইজক মই ইতিমধ্যে কৈছো যে ভুক্তভোগিক অনুৰাধনৰ प्रগ্ৰতি জনাব লাগিব 90 দিনৰ ভিতৰত ইয়াৰ লগে লগে যদি হাঠীত বস পৰৱৰ্তী সময়ত আমি আহি মুন্না প্ৰসাদ গুপ্তা ডাঙৰীয়া আছিলে এ ডি জি পি গতিকে আৰক্ষীৰ লৈ সেই প্ৰশ্নটো আছিল আৰক্ষীৰ ক্ষমতা অধিক হৈছে নেকি কিন্তু তেখেতৰ মতে নহয় আৰক্ষীৰ ক্ষমতা অধিক হোৱা নাই যিসকল ভুক্তভোগী আছে ভুক্তভোগীক ন্যায় প্ৰদানৰ ক্ষমতাহে বাঢ়িছে কিশোৰ উপাধ্যায় ডাঙৰীয়া কি ক'ব বিচাৰিম নাই নিশ্চিতভাৱে আপুনি দেখিব যে এতিয়া ই এফ আই আৰৰ ব্যৱস্থা হৈছে আপোনাৰ ঘৰত কিবা ঘটনা হ'ল এতিয়া আপুনি যোৱাকালিলৈ কি কৰিব লাগিছিল আপুনি পুলিচৰ তাত থানাত আহি আপুনি এফ আই আৰ দিব লাগিব আৰু সেইখন পুলিচ থানাই ক'লোঁ নাই নাই আপোনাৰতো হাতীগাঁৱে পৰিছে মই আছোঁ লতাশিলত গতিকে আপুনি আকৌ হাতীগাঁৱত যাওক এই ধৰণৰ আপুনি এটা বেমেজালিৰ বিভিন্ন ধৰণৰ সময়ত আমি অসুবিধাত বিভিন্ন ঘটনা হৈ গৈছে এতিয়া যদি আপুনি ডিব্ৰুগড়তে আছে ডিব্ৰুগড় থানাত গৈ আপুনি এফ আই আৰটো দিয়ক যে মোৰ দিছপুৰৰ এনেকুৱা এনে জেগাত হৈছে তাৰ পৰা সেই এফ আই আৰটো আপোনাৰ এতিয়া এই বিষয়টো ক'ৰবাত অত্যাচাৰী বাঢ়িব নেকি এতিয়া আপোনাৰ তাত কোনোবা এজন আছামীৰ তাত গুচি গ'ল অভিযোগ আছে যে তেওঁৰ ঘৰত কিবা গাজা পাইছে তেওঁ সেই গাজা যদি পাই পুলিচে চিজ কৰিব লাগে ভিডিঅ'গ্ৰাফ কৰিব লাগিব তেতিয়াহে সেই বস্তুটো মান্য হ'ব এতিয়া এনেকুৱা এটা চেক এণ্ড বেলেঞ্চ থকাৰ পিছত পুলিচৰ অধিকাৰ ক'ত বাঢ়িব গতিকে এই গোটেই বিষয় ব্যৱস্থাটো হৈছে যে এভিডেঞ্চত আপুনি চাব যে আপোনাৰ কাম আছে আপুনি বাংগালোৰত আছে আপুনি হয় সাক্ষী দিব আহিব লাগিব নহ'লে আপুনি হাজিৰা দিবৰ কাৰণে আপুনি বাংগালোৰৰ পৰা আহিব লাগিব এতিয়া সেই ব্যৱস্থা নাই এতিয়া আপুনি বাংগালোৰৰ পৰা ভিডিঅ' ভিডিঅ'ত আপুনি ধুনীয়াকৈ থাকিব পাৰে এইটো ব্যৱস্থা কি হয় সাধাৰণ মানুহৰ কাৰণে যি ব্যৱস্থা কৰা হৈছে এই ব্যৱস্থাত কোনো অসুবিধা নহ'ব এতিয়া যিসকলে অকল দুই নম্বৰীয়ে কৰি ঘূৰি ফুৰিব যিসকলৰ দুই চাৰিটা কেছ আছে ইভেন বেইলৰ ক্ষেত্ৰত আপুনি চাব যে কোনোবা এজন মানুহ যদি প্ৰথমবাৰৰ কাৰণে যদি অভিযুক্ত হৈছে তেখেতৰ বেইলটো বেইলৰ ক্ষেত্ৰত

পৰা আৰ্টিকল ফৰ্টিনৰ পৰা গোটেই কিমানলৈ সেই ধ্বংস কৰি পয়সত্তৰৰ পৰা আঠসত্তৰ বছৰলৈ গোটেই মানুহক জেলত ভৰাই থলে গতিকে তেওঁলোকে নিজ যিসকলে সেইটো তেওঁলোকে সেই নিজৰ যিটো কেৰেক্টাৰ আছিল সেই কেৰেক্টাৰটো বেলেগৰ বেলেগৰ মুখত দেখা পায় গতিকে তেওঁলোকে ভাবে যে আমি যেনেকৈ কৰিছিলোঁ বিজেপি তেনেকৈ কৰিব এনেকুৱা ভাৱ তেওঁলোকৰ আছে কিন্তু পুলিচ বলা বিষয়বস্তুটো এটা এডমিনিষ্ট্ৰেশ্যন হয় যে পুলিচত বিজেপি কংগ্ৰেছ নাথাকিব তেওঁলোকৰ দিনত আছিল বেলেগ বিষয়বস্তু গতিকে আজি আমাৰ চৰকাৰখনে গোটেই ন্যায়িক ব্যৱস্থাটোক স্বচ্ছ কৰিব ক্ৰিমিনেল জাষ্টিছ চিষ্টেমটোক স্বচ্ছ কৰিবৰ কাৰণে

যে আপনি এতে নোটিস পাই যায় বহু মানুষ দু হাজার পাঁচ সনত আপনার এগেস্ট এফআইআর হয়েছিল এটা আপনার কোর্টত এপিয়ার হবলৈ মাতে এনে আছে কিন্তু আপনি চাব যে উইদিন সিক্সটি ডেজ আপনার আপনার এগেস্ট ফ্রেম চার্জ হব আপনার সাক্ষীবাদী আরম্ভ হব এই গোটেই বিষয় বস্তুটো ভাৰতৰ জনসাধাৰণক থকা দিবৰ কাৰণে কি হয় সাক্ষৰ অভাৱত সাক্ষী যে ইফাল কিফাল হৈ যায় এতিয়া ভিডিঅ'গ্ৰাফলে একো নহয় গতিকে মাত্র পনেরো ষোলো পার্সেন্ট আজি আজ আগতে সাত পার্সেন্ট আছে আজি বিজেপি সরকার অর্থ বারো তেরো চোদ্দ পার্সেন্ট হয়েছে এই যে মানৱ অধিকাৰ কৰ্মী ৰাজু সিংহ ডাঙৰীয়া আছে ৰাজু সিংহ ডাঙৰীয়াৰ ওচৰলৈকে আহিব বিচাৰিছো ৰাজু সিংহ ডাঙৰীয়া শংকা কিহৰ মানৱ অধিকাৰ খৰ্ব হব বুলি নতুন আইনৰ আইনে খৰ্ব কৰিব বুলি আপোনালোকৰ কিবা শংকা আছে নে মানৱ অধিকাৰ সুৰক্ষিত হব বুলি ভাবে এই নতুন আইনৰ মতে নাই নাই ইয়াত আচলতে যি তিনিটা আইন আনিছে সেই তিনিটা আইনে আচলতে মানৱ অধিকাৰ বহুত বেছি উলংঘন হ'ব কাৰণ কিয় আগতে যিহেতু ধৰি লওক পুলিচে পোন্ধৰ দিনৰ কাৰণে আপোনাৰ আৰক্ষীৰ জিম্মাত ল'ব পাৰে তাৰপিছত পুলিচে আপোনাৰ কৰ্টত হেৰি কৰিব লাগে হা যিটো এটা মানে এটা বেইলৰ যিটো মানুহৰ মৌলিক অধিকাৰ আছিলে সেই বেইল মৌলিক অধিকাৰটো প্ৰায় নাইকিয়া হৈ যাব এতিয়া পুলিচে ভাগে ভাগে আপোনাক নব্বৈ দিন ষাঠি দিনৰ পৰা নব্বৈ দিনৰ পৰ্যন্ত পুলিচ কাষ্টাডিত ৰাখিব পাৰিব আৰু এটা ডাঙৰ কথা দুহেজাৰ আপুনি চনৰ পৰা দুহেজাৰ চৌব্বিছ চনলৈকে যদি চাই আৰক্ষীৰ জিম্মাত প্ৰায় চাৰি হাজাৰ পাঁচশৰ ওপৰত মানে কাষ্টাডিয়েল ডেট হৈছে গতিকে এনেকুৱা ধৰণৰ যদি থাকে এতিয়া পুলিচৰ ওচৰত ইমানেই ক্ষমতা দি দিয়া হৈছে যে পুলিচে ডাইৰেক্ট আপোনাক ধৰিব ডাইৰেক্ট জেলত ভৰাব যেতিয়াই মন যায় নব্বৈ দিনৰ ভিতৰত আপোনাক উলিয়াই আনিব আৰু বেইল পিটিশ্যন যদি আপুনি কৰে বেইলটো যদি আপোনাৰ এলাও হৈ যায় সেই বেলটো পুলিচে ক'ব যে আমাৰ ইনভেষ্টিগেশ্যন কমপ্লিট হোৱা নাই গতিকে বেইল পিটিশ্যনটো আকৌ বেইল হোৱাৰ পিছতো বেইলটো কেঞ্চেল হৈ যোৱাৰ সম্ভাৱনা আছে গতিকে আৰু এটা ডাঙৰ কথা হৈছে আগতে যিটো এটা কথা আছিলে ৰাজদ্ৰোহ ওৱান টুৱেণ্টি ফ'ৰ এ লগাই দিছিলে এই টুৱেণ্টি ফ'ৰ এ লগাই দিয়াৰ লগে লগে কি হয় আপোনাৰ ৰাজদ্ৰোহ কেছটোত আপোনাৰ বিভিন্ন ধৰি লওক ৰাজধ কেচৰটো এটা ইনভেষ্টিগেশ্যন কৰিবৰ কাৰণে পৰ্ব চৰকাৰৰ পাৰ্মিশ্যনৰ প্ৰয়োজন হৈছিলে এতিয়া এই ওৱান টুৱেণ্টি ফ'ৰ এটো গুচাই পিনি ওৱান ফিফটি আনিলে ওৱান ফিফটি অনাৰ কাৰণে এইটোত কি হ'ব ইয়াত অখণ্ডতা আৰু একতা আৰু আচাৰত কিবা এটা বিষয় আনিছে সেই তিনিটা বিষয়ত আপোনাৰ ধৰি লওক ইনভেষ্টিগেশ্যন কৰিবৰ কাৰণে স্থানীয় পুলিচ বিষয়াজনৰ ওপৰত সম্পূৰ্ণ কৃতিত্ব দি দিয়া হৈছে এতিয়া সাধাৰণ এটা কাজিয়াকো আপোনাৰ মানে আপোনাৰ দেশদ্ৰোহিতাৰ লগত সংযোগ কৰিব পাৰিব আৰু এটা ধাৰা সংযোজন কৰিছে ওৱান ওৱান থ্ৰী সেই ওৱান ওৱান থ্ৰীত আপোনাৰ ৰাজহুৱা সম্পত্তি ধ্বংসৰ যিটো বিষয় এই সাধাৰণতে এই ৰাজহুৱা সম্পত্তিৰ বিষয়টো কেতিয়াবা এইটো এতিয়া আপোনাৰ মানে এটা সন্তাসবাদী কাৰ্যকলাপ বুলি গণ্য কৰিব পৰা এটা ব্যৱস্থা কৰিছে গতিকে এই যিকেইটা বস্তু আনিছে চৰকাৰে এই আইন তিনিটা আপোনাৰ ভয়ংকৰ মানৱ অধিকাৰ উলংঘন ক্ষতি কৰিব এনেকুৱা নহয় দুই এটা বিষয় কিন্তু নাগৰিকৰ সপক্ষেও আছে যেনেকৈ ধৰি লওক ভিডিঅ'গ্ৰাফী কৰাটো আগতে যিটো নাছিল আজিকালি ভিডিঅ'গ্ৰাফী কৰিলে গতিকে আপোনাৰ সৰ্বমুঠ আমি চাবলৈ গ'লে ভাৰতবৰ্ষৰ কেইবাটাও মুখ্যমন্ত্ৰীয়ে আপোনাৰ এই তিনিটা আপোনাৰ আইনৰ বিৰোধিতা কৰি আছে আৰু আমি মানৱ অধিকাৰ উলংঘন হ'ব বুলি আমি অনুভৱ কৰিছোঁ আৰু এইটো কৰাতকৈ যদি পুলিচক আপোনাৰ নিযুক্তি বঢ়াই আৰু যদি পুলিচক বেছি কাৰিকৰ কৰি তোলে তেতিয়াহ'লে সাধাৰণ নাগৰিকে ন্যায় পাব আমি সেইটোৱে অনুভৱ কৰিছোঁ ঠিক আছে ঠিক আছে সিহঁতক মই আহিম ইতিমধ্যে মানৱ অধিকাৰ কৰ্মীৰ আশংকাটো আপোনালোকে শুনিছে মই আপোনালোকৰ পৰাও মতামত ল'ম এটা চৌ বাণিজ্যিক বিৰতিৰ পাছত আহিছে যামেও তোক মাঘৰ পাকে আনিছিলো অ এতিয়া মই বুঢ়া বয়সত বাচন ধুই পেলাই ভাত আনি তোক খুৱাব লাগে আপোনাৰ যাম অাইছে এম বি নিউজৰ বিষয়টি বোৱাৰীৰ মেগা ফাইনেল দেওবাৰে নিশা আঠ বজাত আপোনাৰ কামত ঘূৰি পুৰিছো এনে এনে গোটেই পৃথিৱীখন ঘূৰি পোৱা নাই আপোনাৰ পাৰিম তত পখলা পাৰিম ইপাটি চাহাজুতি ইপাটি চাহাজুতি গাখীৰ খুৱাই থলে উভতি আহিছোঁ অনুষ্ঠানৰ পৰৱৰ্তী অংশলৈ গতিকে মানৱ অধিকাৰ কৰ্মীগৰাকীৰ মন্তব্য আমি শুনিছোঁ মই কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীৰ ওচৰলৈকে আহিব বিচাৰিছোঁ চমু চমুকৈ আমি আগবাঢ়িব লাগিব কওক এই তিনিটা ক্ৰিমিনেল লৰ পিছত এটা কথা কিন্তু একদম স্পষ্ট হৈ গৈছে এতিয়া ইণ্ডিয়াত কম্পিটিশ্যন হ'ব কোনখন ষ্টেটত হায়েষ্ট কেছ ৰেজিষ্টাৰ্ড হ'ব এতিয়া কেছ ৰাইজেও দিব মহিলাও দিব চবফালৰ পৰা দিব প্লাছ পুলিচেও দিব তাৰমানে ইয়াত কেচৰ ওপৰত কেছ হ'ব কেছৰ ওপৰত কেছ হ'ব কিমান পাইলিং হ'ব কিমান যে ঠিক কৰিব সেইটো চিন্তনীয় হয় আৰু সেইটো ভাবিবলগীয়া কথা এইটো আমি বহু মানে লাহেকৈ কম পৰ্যায় আমি গম পাই থাকিম লগতে আৰু এটা কথা যে কোনোবা এটা যেতিয়া লৈ আনিছিলে সেইখিনিবোৰ আগতে এক্সাৰচাইজ কৰিব নোৱাৰিলেহেঁতেন জানো এক্সাৰচাইজতো কৰিব পাৰিলেহেঁতেন এতিয়া যেতিয়া কনষ্টিটিউচনে প্ৰথম ইনিচিয়েলি যেতিয়া আনিছিলে প্ৰতিখন দেশ যেনেকৈ ফৰ একজাম্পল নেপাল নেপালেও যেতিয়া নিজৰ কনষ্টিটিউচন কৰিছিলে ইণ্ডিয়াৰ পৰা ওচৰ চুবুৰীয়া কাণ্ট্ৰীৰ পৰাও হেল্প লৈছিলে আমাৰ ইণ্ডিয়াও সেনেকৈ বহুত জেগাৰ পৰাও বহুত হেল্প লৈ পেলাই সেনেকৈ কনষ্টিটিউচন কৰিছে আৰু ভাৰতত জানেই যথেষ্ট ডাঙৰ কনষ্টিটিউচন আমাৰ চ' এইখিনি কথা এইবাৰ উল্লেখনীয় লগতে আৰু এটা কথা দুই তিনিটা মই পইণ্ট ল'ব বিচাৰিছোঁ ফৰ এক্সাম্পল এইবাৰ যে এই ল'খিনিৰ পিছত যে কিমানখিনি কেনেকুৱা মানুহৰ কাৰণে সুবিধা হ'বনে অসুবিধা হ'ব তাৰ দুটা এক্সাম্পলেই দিছোঁ ফৰ একজাম্পল আপুনি চাওক পি এম এ এক্ট যিটো প্ৰিভেনশ্যন অফ মানি লণ্ডৰিং কেছ সেই কেছটো ইচিয়েলি যেতিয়া এক্টটো অনা হ'ল তাৰপিছত চাওক বেইল পাবলৈ কিমান টান হৈছে দোষীক সাব্যস্ত নোহোৱালৈকে আপুনি থাকিবই লাগিব তাত বেইল পাবলৈ বহুত টান লগতে আপুনি যিটো আপুনি এল জি চাওক এখন ষ্টেটত আপোনাৰ জিকি পিনে আপোনাৰ দল আহি পিনে তাত জিকি গৈছে ফৰ একজাম্পল আম আদমী পাৰ্টি কিন্তু আম আদমী পাৰ্টি তাত এই পাৱাৰ নাই পাৱাৰ কাৰ্ড তাত আছে এল জি তাত আছে তাৰমানে সেইখিনি আপুনি তাত তাৰ এক্সাম্পল দেখিলেই আপোনাৰ কি কয় ইলেক্ট্ৰেল বন ইলেক্ট্ৰেল বন ইম্প্লিমেণ্ট কৰিবলৈ কিন্তু আৰু পাঁচটা আকৌ কনষ্টিটিউচনেল নতুন এমেণ্ডমেণ্ট দিব লগা হৈছে আৰ বি আই কৈ দিছিলে ফিনেন্স কমিটীয়ে কৈ দিছিলে যে এইটো কৰিব নালাগে এইটো টান আছে তথাপিও কৰিলে তাৰপিছত আপোনালোকে দেখিলে চবতকৈ ডাঙৰ স্কেণ্ডেল আপোনাৰ কি কয় ইলেক্ট্ৰল বন স্কেণ্ডেল আহি গ'ল যিটো থ্ৰী ছেভেনটি লৈ বিৰাট দম্ভালি মাৰে বিজেপি গভমেণ্টে কয় বিৰাট ডাঙৰ কাম কৰিলে আজিলৈকে এতিয়া ইলেকশ্যন হ'বলৈ কিমান টান হৈছে দেখিলে নে অকল জম্মুত দুটা পালে কাশ্মীৰত কিন্তু ইলেকশ্যন খেলিবলৈ একেটা সাহস নহ'ল কিবা উন্নতি হ'লনে আজি ইমান বছৰত কিবা এটা উন্নতি হ'লনে কোনোবাই কিবা ল'ব পাৰিলে নে নাই পাৰিছে কোনো আদানীহে পাৰিছে চ' কথাটো হ'ল এইটো কিন্তু এবাৰ লক্ষণীয় বা চাব লাগিব যে কেছ কিমান পুলিচে কৰিব পাৰিব আৰু আমাৰ এটাই চিন্তা হ'ব বিৰোধী ফালৰ পৰা আমাৰ বিৰাট ডাঙৰ প্ৰত্যাহ্বানো হ'ব যে কিবা আমি এটা কথা ক'ব পাৰিমনে চিঞৰিব পাৰিমনে ৰাস্তাত আমি ধৰ্ণা দিব পাৰিমনে ধৰ্ণা দিয়াৰ লগে লগে আমাক এতিয়া দেশ দেশত দুই বুলি ক'ব নে আমাক আমাৰ ওপৰত কেছেই কৰিব নে আমাক বেল পাম নে নাপাম সেইটোৱে কিন্তু চিন্তা নাই সেইটো চিন্তা আছে গতিকে মানৱ চৰণে ডাঙৰীয়া কি ক'ব মানৱ অধিকাৰ কৰ্মীগৰাকীৰ সেই আশংকা আপুনিও শুনিছে তেওঁ কোৱাটো গোটেই অমূলক নহয় ই ডিপেণ্ডছ আপন দ্য চৰকাৰৰ উইনটোৰ ওপৰত ডিপেণ্ড কৰে আৰু চৰকাৰে লটোক কেনেকৈ ইমপ্লিমেণ্ট কৰিব বিচাৰে মই সেইকাৰণে আগতে কৈছোঁ খৰটো কি হৈছে কিয় হৈছে এই বি যেতিয়া বিল হিচাপে আনিছিল খুব এইবিলাক খুব ডেলিকেট ইছ্যু মিনিমাম এতিয়া দুটা চেচন যাব লাগে এটা চেচন যেন ছয় মাৰ মূৰে মূৰে নেক্সট চেচনটোত এনেকুৱাখন বিল গ্ৰহণ কৰাটো কাৰণ মেজৰিটি আছিল কাৰণে গ্ৰহণ হৈছে কিন্তু কথা হ'ল কি ইয়াত পুংখানুপুংখ পৰ্যালোচনাটো পাৰ্লামেণ্টত নহ'ল এতিয়া এইটো কৈ লাভ নাই মই জাষ্ট কথাটো কৈছোঁ গতিকে খুব খৰটোকে আৰু ইমপ্লিমেণ্টেশ্যন কৰাৰ আগত যিমানবোৰ মানুহক যেনেধৰণে ট্ৰেইনিং দিব লাগিছিল এতিয়া সেই ট্ৰেইনিংটো বোধই পোৱা নাই আৰু দ্বিতীয়তে আমাৰ কিছুৰে কোৱাৰ নিচিনা যে ভিডিঅ'গ্ৰাফীটো ভিডিঅ'গ্ৰাফীটো চুপ্ৰিম কোৰ্টেই এটা জাজমেণ্টত টু থাউজেণ্ড টুৱেণ্টিত কৈছে যে পাৰিলে এইটো কৰিব লাগে পুলিচবিলাকে নহ'লে খুব বৰ্বৰ হৈ যায় কিন্তু ভিডিঅ'গ্ৰাফীত আকৌ এভিডেঞ্চ এক্সেপ্টেঞ্চটো এভিডেঞ্চ এক্টত ঢিলাকে দিছে এতিয়া তাত কৈছে ভিডিঅ'গ্ৰাফীটোপ্ৰিম কোৰ্টৰ জাজমেণ্টটোত কৈছে ভিডিঅ'গ্ৰাফী কৰিব লাগিলে যে ডিষ্ট্ৰিক্টৰ তাত কণ্ট্ৰলিংটো থাকিব লাগে আৰু ডিষ্ট্ৰিক্টৰটেণ্ডেণ্ট পুলিচ এছ পি নতুবা ক'ৰবাত ডাঙৰ বিষয়ে চাই থাকিব লাগিব তেওঁলোকে গোটেই মভমেণ্টটো আৰু তেওঁলোকে এজন যোনে লগত গৈছে এটা অচি কনচাৰ্ণ এটা এছ পি কনচাৰ্ণ যাতে তাক হেৰি কৰিব লাগে কিন্তু ইয়াত তেনেকৈ ইনক্লুড কৰা জাষ্ট ভিডিঅ'গ্ৰাফী বুলি কৈছে গোটেই ভিডিঅ'গ্ৰাফিটো যদি আপুনি যদি টেকনিকেলি তাক কাট কুট কৰি বনায় আৰু অৰিজিনেলিটিৰ কথা আছে মানে গতিকে সেইকাৰণে অলপ আৰু অলপ

সময় লৈ আকৌ অলপ হেৰি কৰি যেন এই যিবিলাক আখোৱা দূৰ কৰিব আসুৱা আছে নাউট ৱেলকামো কৰিছো কৰিছো কিয় এইখন অলপ ছেকশ্যনবোৰ সোমাইছে সোমাইছে সময় উপযোগী হৈছে কিন্তু ইয়াত ড্ৰেকনিয়ন পাৰ্টটো

এইটো দ্বিতীয় কিছুমান মানুহে কইনাই যদি ঘৰলৈ নোহোৱালে ভাল হবনে বেয়া হ'বনেধৰ্মী বিলাক আমি কৈছো যে পুলিচৰ ক্ষমতাটো বঢ়াই দিয়া হোৱা নাই নেকি লাগে এই ধৰণৰ চিন্তা চৰ্চা আছে কাৰণে ইমান এটা ব্যৱস্থা গ্ৰহণ কৰিছে নাছিল আজি লজি আজি লৈ অহা হ'ল আজি এনেকুৱা বিভিন্ন ধৰণৰ আজি ইভেন ৰাস্তাত গৈ আছে আপুনি আপোনাৰ চেগডেল কালি লৈ গল তাৰ কাৰণে মানৱ অধিকাৰৰ ব্যৱসায় কৰিছে মানৱ অধিকাৰ সুৰক্ষাৰ দায়িত্ব চৰকাৰ কিশোৰ উপাধ্যায় ডাঙৰীয়াই কৈছে কি কব হয় ৰাজুসিংহা কি কব আপুনি মানৱ অধিকাৰৰ নামত একাংশই আপোনালোকে ব্যৱসায় কৰিছে দায়িত্ব কিন্তু চৰকাৰে চৰকাৰে সুৰক্ষা দিয়ে আছিল নাই নাই কিছুমানে বুলি কিছুমানে বুলি আপুনি এতিয়াহে কৈছে আগতে সেইটো কোৱা নাছিল নহয় এতিয়া আমি কথাটো আপোনাক কোৱাৰ কাৰণে আপুনি কৈছে গতিকে চাওক এই তিনিওটা আইন যি আনিছে তাত মই এইটোৱে কৈছোঁ যে যুক্তিপূৰ্ণ কথাটো কৈছোঁ আপুনি নহয় বুলি কওক আপুনি অধিবক্তা হয় আমি সাধাৰণ মানৱ অধিকাৰ কৰ্মী হিচাপে যিখিনি পঢ়িছোঁ বুজিছোঁ সেইখিনিকে কৈছোঁ গতিকে আপুনি চৰকাৰখনৰ সপক্ষে থাকিবই লাগিব কাৰণ সেইটো আপুনি বাধ্য কাৰণ আমি চৰকাৰখনৰ সপক্ষে থাকিব লাগিব নালাগিব আমি এইটো নিজে বিবেচনা কৰি আমি টক চ'ট ক'ম কথাখিনি গতিকে আপুনি তেনেকুৱা ধৰণৰ কথা কোৱাটো আপোনাৰ মানসিকতা আচলতে পৰিচয় দিছে বুলি মই ভাবিছোঁ গতিকে এই যিখিনি সাধাৰণ যিটো ওৱান টুৱেণ্টি ফ'ৰ এ গুচাই যিটো ওৱান ফিফটি এ আনিলে তাত আগতে যিটো আপোনাৰ বিচাৰ প্ৰক্ৰিয়া চলাবৰ কাৰণে তাৰ ওপৰত চৰকাৰৰ এটা অনুমতিৰ প্ৰয়োজন হৈছিল এতিয়া ৰিচেণ্টলি আপুনি জানে দেলহীত আপোনাৰ অৰুন্ধতী ৰায়ৰ বিৰুদ্ধে এল জি এটা পাৰ্মিশ্যন দিছে কিন্তু আজিৰ তাৰিখত সেই আইনটো মানে উঠাই দি যিটো ওৱান ফিফটি কৰা হ'ল সেই ওৱান ফিফটি কৰাৰ কাৰণে কি হ'ল স্থানীয় আৰক্ষীৰ যি পুলিচ অধিকাৰী তেওঁকে সম্পূৰ্ণ কৰ্তৃত্ব দি দিয়া হৈছে নাই দিয়া জানো কওকচোন আইনটোত

যে ভগৰা গ'ল ইমান ফুড চিকিউৰিটি আনক যিটো আপোনালোকে আজি পাঁচ পাঁচ কেজি চাউল দি বা লৈ আছে কিন্তু সেইটো আছে কংগ্ৰেছে সেইটো কংগ্ৰেছ এতিয়া এটা কথাই চিন্তনীয় যে ইডি চি বি আই আই টিৰ পিছত এইবাৰ এইটো পুলিচ চাৰ্জ বিভিন্ন প্ৰসংগত আলোচনা কৰিছিলো ইয়াৰ পূৰ্বৰ আইনীবোৰ ব্যৱস্থা আছিল যে অত্যাধিক আমি সময়ে সময়ে পাতিছো যে পুলিচ চাৰ্জ চলিছে নেকি বা আইন বিৰোধীভাৱে ন্যায় দিয়াৰ চেষ্টা চলোৱা হৈছিল নেকি এটা নতুন আইনে তাক অধিক উৎসাহিত কৰিব নে ন্যায় ৰাইজৰ পক্ষত থাকিব নাই যদি আপুনি আই পি কথা কয় আই বিশটা নতুন ক্রাইমস ইনটুড কৰিছে ঊনৈছটা সেকশন ৰিপিল কৰিছে আপোনাৰ থাৰ্টি থিটা ক্রাইমস ইনপ্ৰিজিমেণ্টৰ আপোনাৰ ইনক্ৰিজ কৰিছে আকৌ এইটি কল অলপ ফাইণ্ডৰ হেৰি কৰিছে আকো বেণ্ডেটৰী কিছুমান ইমান দিবই লাগিব আৰু কৰ্টো কমাব নোৱাৰে এই পানিশমেন্ট আইপিসিত মইমান মই ইমান নাই এভিডেঞ্চ ক'ব লগাটো চি আৰ পি চিত কিন্তু যথেষ্ট আখোৱা আছে কাৰণ তেওঁ চি আৰ পি চি গোটেইটো পুলিচে হেণ্ডেল কৰে আই পি চি টো ক'ৰ্টে বিচাৰ কৰিব যি দেখিছে সেইটোৱে চৌবিশ চনত যি একে বঢ়াইছে এতিয়া যিটো আমাৰ মানৱ অধিকাৰ কৰ্মী ডাঙৰীয়াই কৈছে তেওঁ এটা কথা কব গৈছে যে আগতে নিদিব পাৰে মই কৰিম নাই নকৰো হাণ্ড্ৰেড টাইম থিংকিং কৰিম প্ৰচিক চেংচন অকল এজন মানুহৰ এগেনষ্ট আগতে প্ৰচিকি চেংচনৰ নামত কিমান পলিটিচিয়ান থাকি যায়

আৰু আজি আপোনাক কৈছো পুলিচ ইমান ধুনীয়া বস্তু লিপিবদ্ধ কৰিব লাগে আগৰ নিচিনা পুলিচৰ ইটো পকেটত সিটো পকেটত নাথাকে আপোনাৰ অনলাইন গোটেই ব্যৱস্থা থকাৰ পিছত

উত্তৰ পূৰ্বাঞ্চলত বিশ্লেষণ কৰিবলৈ চেষ্টা কৰিম মূলতঃ আজি গৃহীত কৰা হৈছে আজিৰ পৰা কাৰ্য আজিৰ পৰা কাৰ্য ব্যৱস্থা গ্ৰহণ কৰা হৈছে ইতিমধ্যে নগাঁৱতে প্ৰথমটো এই নতুন আইনৰ অধীনত গোচৰ ৰুজু হৈছে অনাগত সময়ত লক্ষণীয় হব এই আইন আচলতে ৰাইজৰ হিতে থাকে নে নাথাকিব আজিৰ ব্যতিক্ৰমৰ পৰা

অলপ আগৰ নিউজকেইটাই দুটামানত হালধীয়া এনেকৈ আছে কিন্তু এটা ফাৰ্ষ্ট পঢ়াটো ঠিকে আছিলে ইয়াতে তাততো ঠিকে দেখুৱাইছে কিন্তু মোবাইলত এইটো কালাৰ আহিছে হ'ব দিয়া